সংবাদ ষ্টুডিঅ'ত মৰস্মিতা। মহানগৰ ফাঁচি বজাত বিস্ফোৰণ, বিস্ফোৰণত নিহত এজন, লগতে আহত হৈছে পাঁচ শ্ৰমিক। এটা পল্টনত জ্বালাই কৰি থকা সময়তে বিস্ফোৰণ, ফাঁচি বজাৰ ৰিভাৰ টাৰ্মিনেলত এল এন টি কোম্পানীৰ কাম চলি থকাৰ সময়ছোৱাতেই এই অঘটন। বিস্ফোৰণত নিহত শ্ৰমিকজনৰ নাম হৈছে মাজি, মাজিৰ ঘৰ কলকাতাত। বিস্ফোৰণত আহত শ্ৰমিককেইজনৰ নাম হৈছে সপল কুমাৰ শীল, নিত্যায় প্ৰধান, বিজেন্দ্ৰ কুমাৰ, দীপক ঘয়েল আৰু পপিয়াৰ হাছান। ইয়াৰে বিজেন্দ্ৰ কুমাৰ আৰু দীপক ঘয়েলক প্ৰয়োজন হ'ব অস্ত্ৰোপচাৰৰ। উল্লেখযোগ্য যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অধীনত দুবছৰ ধৰি এল এন টি প্ৰতিষ্ঠানে কাম কৰি আহিছে প্ৰকল্পটোত। অহা দুমাহত প্ৰকল্পটোৰ কাম সম্পূৰ্ণ হোৱাৰ কথা আছিল। ভৱিষ্যতে এনে অঘটন সংঘটিত যাতে নহয় তাৰ প্ৰতি প্ৰতিষ্ঠানটো অধিক সতৰ্ক হ'ব বুলি জনায় ৰাজ্যিক প্ৰকল্প সঞ্চালক গৌৰৱ উপাধ্যায়ে। নিৰ্বাচনৰ পিছতে ৰাজ্যত বৃদ্ধি খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা। ৰাজ্যত খিলঞ্জীয়াৰ ওপৰত সংঘটিত ধাৰাবাহিক আক্ৰমণ আৰু ধৰ্ষণৰ ঘটনাক লৈ উদ্বিগ্ন চৰকাৰ। মুখ্যমন্ত্ৰীৰ পিছতে ঘটনাক লৈ ফেচবুকযোগে উদ্বিগ্নতা প্ৰকাশ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই। এটা বিশেষ সম্প্ৰদায়ৰ ঘটনাৰ বাবে দোষাৰোপ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই। প্ৰসংগক্ৰমে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিলে 22 জুনত মাজবাটত সংঘটিত কিশোৰীক দলবদ্ধ ধৰ্ষণৰ ঘটনা। ফেচবুক পোষ্টযোগে উল্লেখ কৰিলে 24 জুনত শোণিতপুৰৰ ঢেকিয়াজুলিত সংঘটিত কিশোৰী ছাত্ৰীৰ ধৰ্ষণৰ ঘটনাও। বিগত মে মাহত বৰপেটা জিলাৰ কয়াকুচিৰ সমীপৰ বামুণবৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা। মে মাহতে লখিমপুৰ জিলাৰ খেলমাটি আৰক্ষী চকীত আক্ৰমণৰ ঘটনা। 7 জুনত কোকৰাঝাৰৰ চিঠিলাত খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনাও ক'লে মন্ত্ৰীগৰাকীয়ে। প্ৰসংগক্ৰমে মন্ত্ৰীজনে উল্লেখ কৰে যোৰহাটত বিজেপিৰ নিৰ্বাচনী পৰাজয়ৰ কথা। কাৰোবাৰ জয়ৰ বাবে এটা সম্প্ৰদায় দুঃসাহস কৰা বুলি উল্লেখ কৰিলে মন্ত্ৰীজনে। এনে ঘটনাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ চৰকাৰ বদ্ধপৰিকৰ বুলিও উল্লেখ কৰিলে মন্ত্ৰীগৰাকীয়ে। কেজৰিৱালক 3 দিনৰ চি বি আইৰ জিম্মালৈ প্ৰেৰণ। ৰাউজ এভিনিউ আদালতে প্ৰেৰণ কৰে চি বি আইৰ জিম্মালৈ। 5 দিনৰ বাবে কেজৰিৱালক জিম্মাত বিচাৰিছিল চি বি আই। বঙাইগাঁও কাণ্ডক লৈ এতিয়া অব্যাহত আছে উত্তেজনা। গুৱাহাটীৰ পৰা বঙাইগাঁৱলৈ ৰাওনা ফৰেন্সিকৰ দল। বঙাইগাঁৱত পঞ্চায়ত সচিবক গুলীয়া হত্যা কৰিছিল দুৰ্বৃত্তই। নিহত পঞ্চায়ত সচিবজন চন্দ্ৰকান্ত দাস, দুৰ্বৃত্তই গুলীয়া হত্যা কৰিলে চন্দ্ৰকান্ত দাসক। চিপনচিলা গাঁও পঞ্চায়তৰ সচিব আছিল চন্দ্ৰকান্ত দাস। বঙাইগাঁৱৰ কাহিডুবাত গুলীচালনাৰ ঘটনা। বাইকত আহিছিল অস্ত্ৰধাৰী দুৰ্বৃত্ত। এখন চাহ দোকানৰ সন্মুখত এই গুলীচালনাৰ ঘটনা। কাৰ্যালয়ৰ পৰা ঘৰলৈ উভতিছিল পঞ্চায়ত সচিবজন। দোকানত চাহ খাবলৈ গাড়ীৰ পৰা নামিছিল দাস। মাজবাট ধৰ্ষণকাণ্ডত তদন্তৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শীৰ্ষ আৰক্ষী বিষয়াৰ তত্বাৱধানত তদন্তৰ নিৰ্দেশ মন্ত্ৰীগৰাকীৰ। বুধবাৰে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতেই তৎপৰ হৈ পৰিছে ডি জি পি। তদন্তৰ আদেশ দিছে ডি জি পি আৰু এই সমগ্ৰ ঘটনাত সহায় কৰিব চি আই ডিয়ে। ঢেকিয়াজুলিৰ ধৰ্ষণকাণ্ডক লৈ মুখ্যমন্ত্ৰীয়ে টুইটাৰত প্ৰকাশ কৰিছে নিজৰ প্ৰতিক্ৰিয়া। ঘটনাস্থলীত উপস্থিত হোৱা মন্ত্ৰী অশোক সিংহাল কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ দল সংগঠনৰে মিলিত হ'ব আলোচনাত। মেৰাপানীৰ যৌন নিৰ্যাতনৰ ঘটনা। 11 বছৰীয়া কিশোৰীক যৌন নিৰ্যাতন বিবাহিত পুৰুষৰ। ঘটনাৰ পিছতে আত্মগোপন আচুৰ্য প্ৰতিম বৰা নামৰ লোকজনৰ। কিশোৰীগৰাকীক ভয় ভাবুকিৰে ঘটনাক গাপ দিয়াৰ চেষ্টা। ৰাইজৰ সহযোগত আৰক্ষী আটক কৰিলে অভিযুক্ত আচুৰ্যক। লখিমপুৰৰ হাৰমতিৰ বন্দুকসহ আটক দুজন। 13টা সজীৱ গুলীসহ জব্দ 7.56 পিষ্টল আটক অৰুণাচলৰ নাবাম টাকাম লিচা নিকুম নামৰ দুয়োজন ব্যক্তি। দক্ষিণ কামৰূপৰ সোণতলীৰ ৰঙাপানী জঘন্য ঘটনা। বিশেষভাৱে সক্ষম যুৱতীক ধৰ্ষণ, এটা লম্পটৰ। ঘৰত কোনো নথকাৰ সুযোগত বিশেষভাৱে সক্ষম যুৱতীগৰাকীক বলৎকাৰ কৰিলে একেখন গাঁৱৰে আৰিফুল ইছলাম নামৰ এটা লম্পটে। যুৱতীগৰাকী চিঞৰ বাখৰ কৰা স্থানীয় লোকে লম্পটোৰ কবলৰ পৰা উদ্ধাৰ কৰে দুৰ্ভগীয়া যুৱতীগৰাকী। পিছত স্থানীয় ৰাইজে ধৰ্ষণকাৰী আৰিফুল ইছলামক গুপ্ত মাধ্যম সোধাই সোণতলী আৰক্ষীক গতাই দিয়ে। আনহাতে লম্পটটোৰ বিৰুদ্ধে উপযুক্ত পদক্ষেপ নোলোৱাৰ অভিযোগ ভুক্তভোগী যুৱতীগৰাকীৰ পৰিয়ালৰ। আৰিফুল ইছলামৰ কঠোৰ শাস্তিৰ দাবী 3 নম্বৰ দক্ষিণ ৰঙাপানী গাঁৱৰ ৰাইজৰ। তিনিচুকীয়াৰ বৰডুমচাৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰাবাসত ভয়ংকৰ ৰেগিং। বিদ্যালয়খনৰ 8ম শ্ৰেণীৰ 15জন ছাত্ৰক অমানসিক অত্যাচাৰ চলালে 11ম শ্ৰেণীৰ 1 ছাত্ৰই। মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰাবাসত এই ঘটনা। জ্যেষ্ঠ ছাত্ৰ প্ৰহাৰত আহত হয় কেইবাজনো ছাত্ৰ। মৰিয়নী নৃশংস হত্যাকাণ্ড। পত্নীৰ দাৰ খাপত প্ৰাণ গ'ল স্বামী সুজিত ৰবি দাসৰ। মৰিয়নী শিলিখা চাহ বাগিচাৰ 11 নম্বৰ লাইনত এই ঘটনা। পাৰিবাৰিক সংঘাতৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী লক্ষ্মীমণি ৰবি দাসক। নুনমাটি কিশোৰী নিখোজ ঘটনাৰ নতুন তথ্য। মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল 3 কিশোৰীয়ে। 3 কিশোৰীক পৰিয়ালে গালি শপনি পৰাৰ অভিযোগ। মানসিক অত্যাচাৰৰ বাবে ঘৰৰ পৰা পলাই যোৱাৰ পৰিকল্পনা কৰিছিল। প্ৰথমে পশ্চিমবংগলৈ গৈছিল 3 কিশোৰী। আলিপুৰদুৱাৰ ষ্টেচনত সলনি কৰিছিল পৰিকল্পনা। আলিপুৰদুৱাৰৰ পৰা মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল। আলিপুৰদুৱাৰৰ এজন টেম্পু চালকে দেখা পাই অৱগত কৰিলে পৰিয়ালক। হাতত 3000 টকা আৰু সোণৰ অলংকাৰ লৈ ৰেলত জলপাইগুৰিলৈ গৈছিল 3 কিশোৰী। 3 কিশোৰীৰ সৈতে আন এগৰাকী কিশোৰী পলাই যোৱাৰ কথা আছিল। পৰীক্ষা থকাৰ বাবে পলায়ন নকৰিলে আনগৰাকী কিশোৰীয়ে।
মহানগৰ ৰহস্যজনকভাৱে নিখোজ এগৰাকী মহিলা নিখোজ মহিলাগৰাকী 42 বছৰীয়া ডিজি বৈশ্য 8 জুনৰ পৰা নিখোজ হৈ আছে ডিজি 9 জুনত ফাঁচি বজাৰ মাছখোৱা ঘাটত উদ্ধাৰ হৈছে ডিজিৰ মোবাইল ফোন আৰু পার্স মহিলাগৰাকী শিক্ষক স্বামী সঞ্জয় বৈশ্যৰ ওপৰত সন্দেহ ডিজিৰ পৰিয়ালৰ স্বামীৰ অত্যাচাৰৰ মহিলাগৰাকী নিখোজ হোৱাৰ অভিযোগ ঘটনা সন্দৰ্ভত বৈশিষ্ট আৰক্ষী থানা এজাহাৰ ডিজিৰ পৰিয়ালৰ আৰক্ষী ঘটনা সন্দৰ্ভত গুৰুত্ব নিদিয়াৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ গোৱালপাৰা খৰমুজা কাৰাইখোৱাত বোৱাৰীৰ ৰহস্যজনক মৃত্যু আৰু সুফা খাতুন নামৰ মহিলাগৰাকীক পৰিকল্পিতভাৱে স্বামী পৰিয়ালে হত্যা কৰাৰ অভিযোগ বোৱাৰীগৰাকীক ডিএনচিপি বিষ পান কৰাই হত্যা কৰাৰ অভিযোগ ঘটনাৰ পিছতে ৰহস্যজনকভাৱে পলায়ন মহিলাগৰাকীৰ স্বামী আলতাফ হুছেইনৰ মানকাছৰ হাদুল্লা বাৰীত শিক্ষকৰ ভয়ংকৰ কাণ্ডৰ শিক্ষক ছাদাহাত আলীয়ে হত্যা কৰিছে ৰাছিদা খাতুনৰ প্ৰথম পত্নীৰ পুত্ৰৰ শিক্ষক স্বামী ছাহাদাত আলীয়ে পৰিকল্পিতভাৱে দ্বিতীয় পত্নী ৰাছিদা খাতুনক হত্যা কৰাক লৈ অঞ্চলটো তীব্ৰ উত্তেজনা আৰক্ষী মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে আটক কৰিছে ছাহাদাত আলী করিমগঞ্জৰ সলগৈ বজাৰত নিৰ্দেশ হোৱা এগৰাকী গোপালকৰ ক্ষেত্ৰত বিখ্যাত মৃতদেহ উদ্ধাৰ হোৱা জলাশয়ত বুধবাৰে পুৱা সুশীল চন্দ্ৰ ঘোষ নামৰ চালকজনে গৰু চলাবলৈ গৈছিল তাৰ পিছৰ পৰা ৰহস্যজনকভাৱে সন্ধানী হৈ পৰিছিল গোপালকজন সুশীল চন্দ্ৰ ঘোষক কোনো দুৰ্বৃত্তই হত্যা কৰাৰ সন্দেহ লংকাৰ অকান্ত গাঁৱৰ নৃশংস হত্যাকাণ্ড আব্দুল ছামাদ নামৰ লোকজনৰ ঘৰতে ডিঙি দাৰে ঘপিয়া হত্যা কৰিলে তিনি দুৰ্বৃত্তই ভূমিকেন্দ্ৰীৰ সংঘাতৰ বাবে ব্যক্তিজনক দুৰ্বৃত্তই হত্যা কৰাৰ সন্দেহ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে মাজবা ধৰ্ষণ কাণ্ডত জড়িত তিনি ধৰ্ষণকাৰীক এনকাউণ্টাৰ কৰা দাবী ৰাইজৰ লগতে তিনি ধৰ্ষণকাৰী অভিজুল আলী ৰফে হাফিজুল এহছান আহমেদ আৰু ছাদ্দাম আলীৰ পক্ষত মাজবাদবাসীয়ে কেতিয়াও থিয় নিদিয়ে বুলিও মত প্ৰকাশ কৰিছে নিউ বঙাইগাঁও ষ্টেচনত 18 টুকুৰা সোণৰ বিস্কুটসহ চাৰিজনক আটক কাজিৰঙা এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে 18 টুকুৰা সোণৰ বিস্কুট জব্দকৃত সোণৰ বিস্কুটখিনি ওজন প্ৰায় 360 গ্ৰাম আটকাধীন লোককেইজনৰ পৰা বিদেশী মুদ্ৰাও জব্দ কৰিছে ৰেল আৰক্ষীয়ে বৰপেটা ৰোডৰ সমীপৰ মাজৰগাঁৱত ভুৱা ফাৰ্মাচিষ্টৰ চিকিৎসাত প্ৰাণ গ'ল এজন যুৱকৰ মাজৰগাঁও জোৰাণ আলী নামৰ ভুৱা ফাৰ্মাচিষ্টটোৱে মিয়াদ উকলা এটা বেজী দিয়াৰ পিছতে বাবুল ৰামচিয়াৰী নামৰ যুৱকজনৰ মৃত্যু হৈছিল বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে ইতিমধ্যে ভুৱা ফাৰ্মাচিষ্টটোৰ বিৰুদ্ধে শিমলাগুৰি আৰক্ষী চকীত এজাহাৰ দাখিল অসমৰ ভূমিত একোলে নিৰ্মাণ অৰুণাচলী লখিমপুৰ ৰঙা সংৰক্ষিত বনাঞ্চলত এইবাৰ অৰুণাচলীয়ে চলাইছে আগ্ৰাসন সংৰক্ষিত বনাঞ্চলত হাতে হাতে ডাল আঠি মাৰণাস্ত্ৰ দেখুৱাই ভাবুকি দিয়ে বন ধ্বংসকাৰী অৰুণাচলী লকাম টুডুৰ হেৰণীয়া গুণ্ডাই অসমৰ লোকক বুধবাৰ ৰঙা সংৰক্ষিত বনাঞ্চলৰ লখিমপুৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উপ আৰক্ষী অধীক্ষক লখিমপুৰ বন সংমণ্ডল বিষয়াকে ধৰি বিশাল আৰক্ষী বাহিনী আৰু বনকৰ্মীৰ লগতে নাওবৈচা ৰাজহ চক্ৰ বিষয়া উপস্থিত হৈছিল ঘটনাস্থলীত উপস্থিত হোৱাৰ লগে লগে অৰুণাচলীৰ যুদ্ধং দেহি পৰিস্থিতি দেখি পিছ হুহুকি আহিবলৈ বাধ্য হ'ল আৰক্ষী বাহিনী ৰহস্যৰ আৱৰণত সোমাই পৰিছে শুৱালকুছিৰ সমীপৱৰ্তী শ্ৰীহাতীত সংঘটিত যুৱকৰ আত্মহননৰ ঘটনা ছচিয়েল মিডিয়াত ভাইৰেল হৈছে মৃত্যুৰ কাৰণ দৰ্শাই নিজৰ মোবাইল ফোনৰ কেমেৰাত আবদ্ধ কৰা মৃত যুৱকজনৰ ভিডিঅ' কোনে ক'ৰ পৰা মৃত যুৱকজনৰ মোবাইল ফোনৰ সেই ভিডিঅ' ভাইৰেল কৰিলে তাকে লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য যুৱকজনৰ মৃত্যুৰ 24 ঘণ্টা উকলি যোৱাৰ পিছতো ৰহস্যজনকভাৱে শুৱালকুছি আৰক্ষীৰ হাতত মজুত নাই মৃত যুৱকজনৰ মোবাইল ফোন আৰক্ষীৰ হাতত নাই যুৱকজনে ইংৰাজীতে লিখি থৈ যোৱা ছুইচাইড নোটখনো যিখন নোট ইতিমধ্যে ভিডিঅ'টোত সৈতে ভাইৰেল হৈছে সামাজিক মাধ্যমত শুৱালকুছি আৰক্ষীয়ে তদন্তত গাফিলতিৰ সন্দেহ কৰিছে পানবজাৰ আৰক্ষীৰ সফলতা 10 দিন পূৰ্বে চুৰি হোৱা দুটা লেপটপ উদ্ধাৰ কৰিলে পানবজাৰ আৰক্ষীয়ে মনালিছা নামৰ এগৰাকী গৱেষিকা ছাত্ৰীৰ আছিল লেপটপ দুটা এই সন্দৰ্ভত ফাঁচিবজাৰ পানবজাৰ আৰু বশিষ্ঠ থানাত ৰুজু হৈছিল গোচৰ গোলাঘাটৰ বৰপথাৰত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ বৰপথাৰ নগৰৰ মাজবজীয়াস্থিত ৰেলৱে গেটৰ সমীপৰ ৰেল লাইনৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহটো মৃত যুৱকজনৰ পৰিচয় জানিব পৰা হোৱা নাই ঘটনাস্থলীত বৰপথাৰ আৰক্ষী আৰু ৰেল আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কাৰ্বি আংলঙৰ চোৰাং সাৰৰ ৰমৰমীয়া বেহা লাংহিন নগৰৰ মাজবজীয়াৰ এখনি চোৰাং সাৰ ভৰ্তি ট্ৰাক জব্দ কৰিছে স্থানীয় সাৰৰ ব্যৱসায়ীসকলে লগতে লাংহিনৰ জামিন গাঁৱত থকা অবৈধ গুদামত 1800 সাৰৰ পেকেট মজুত ৰখাৰ অভিযোগ স্থানীয় ব্যৱসায়ীসকলৰ মুৰিডিত শোকাভ ঘটনা উজনিমুৱা অৱধ আছাম এক্সপ্ৰেছৰ খুন্দাত দুবছৰীয়া কণমানীসহ মাতৃৰ মৃত্যু ৰেলৰ খুন্দাত মৃত্যু হোৱা মহিলাগৰাকীৰ নাম ববিতা আছামাচী সন্তানসহ মহিলাগৰাকীৰ আত্মহত্যাৰ সন্দেহ আৰক্ষীৰ মৰিয়নীৰ নগা পথাৰ অঞ্চলত এই ঘটনা বিত্তীয় সংস্থা শ্ৰদ্ধা সুৰভি নিধিৰ সঞ্চালকক গ্ৰেপ্তাৰ গ্ৰাহকৰ জমা ধন লুট কৰি পলায়ন কৰা বিত্তীয় সংস্থাটোৰ সঞ্চালক ঋতুপৰ্ণ পাঠকক গ্ৰেপ্তাৰ ৰাজ্য ভিন্ন প্ৰান্তত শ্ৰদ্ধা সুৰভি লিমিটেড নিধিৰ নামত সংগ্ৰহ কৰা ধন জমা তথা মেচিউৰিটিৰ ধন গ্ৰাহক উভতাই দিয়া নাছিল বিত্তীয় সংস্থাটোৰ সঞ্চালকগৰাকীয়ে বিত্তীয় সংস্থাটোৰ জমা থোৱা ধন বিচাৰি হাবাথুৰি খাব লগা হৈছিল গ্ৰাহকে ইয়াৰ পিছতে উপায়ন্তৰ গ্ৰাহকে বৰপেটা সদৰ থানা দাখিল কৰিছিল এজাহাৰ ইয়াৰ পিছৰে পৰা পলাতক হৈ থকা ঋতুপৰ্ণ পাঠকক বৰপেটা আৰক্ষী আটক কৰি বৰ্তমান বৰপেটা সদৰ আৰক্ষী থানা জেৰা চলাইছে
Sipajhar bond purchase dekhi kisu noto hoise jodi onto prana rajor duktu dorha. Sipajharor kala pani nodi barhoni pani singile khatora duni hongzugi luko niman posto. Zarpur pekhita bigoto ekhopta hai posto sampurna pe bond hoye ase jata kigre posto nimanor dabi sani rajor. Dibru soikho rastiyo janor lagote brihotor dodhi ansol etia pani tolar banor bihabondi hoi thoka lokokor etia kebol tulunga naokhone jibonor ekmatra bhorosa hoi porise. Bidyalo somuhon pani khumuar babe chatro chatri sokol khokhi khetor byapokbhabe khotigrosto hobologa hoise. অরুণাচলত টিপিত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনৰ ফলত সেপা তাৱাং সংযোগী পথ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে পাহাৰীয়া ৰাজ্যখনত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত খহি পৰে পাহাৰৰ শিলমাটি ৰাজপথত আৱদ্ধ হৈ পৰে বহু যান বাহন ইতিমধ্যে বি আৰু বিভাগে পথ মুকলি কৰি দিয়া বুলি জানিব পৰা গৈছে চাৰিদিনীয়া অপেক্ষাৰ অন্তত আজি পুৱা খোলখালে মা কামাখ্যা মন্দিৰৰ দুৱাৰ মঙলবাৰে নিশা 9 বজে 7 মিনিটতে সম্পন্ন হয় অম্বুবাচী নিবৃতি নিশাই মন্দিৰ চাফ চিকুণ কৰাৰ পিছত মঙলবাৰে পুৱা নিত্য পূজা অৰ্চনাৰ পিছত ভক্তৰ বাবে খুলি দিয়া হ'ল মা কামাখ্যাৰ দুৱাৰ আজি পুৱা নিখাৰ পৰা কামাখ্যা ধামত ভিৰ কৰিছে দেখি বিদেখি ভক্ত আনহাতে মঙলবাৰে অম্বুবাচীৰ শিখৰ নিদা লোকাৰণ্য হৈ পৰিছে নীলাচল পাহাৰৰ বুকু অম্বুবাচীৰ চাৰি দিনত কামাখ্যা ধামত দেখি বিদেখৰ হাজাৰ হাজাৰ সাধু সন্তৰ আগমনৰে উখল মাখল হৈ পৰিছে কামাখ্যা ধাম মহাম্বুবাচীক লৈ উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু লাখ লাখ দেখি বিদেখি ভক্ত সাধু সন্তৰে ভৰি পৰিছে কামাখ্যা কিন্তু ইয়াৰ মাজতে কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ ব্যৱস্থাপনাৰ অসন্তুষ্টি প্ৰকাশ কৰিছে কাংক ভক্ত মাকামাখ্যা ধামৰ অম্বুবাচী সমাৰ আৰক্ষী নিৰাপত্তা ৰক্ষী হাৰাশাস্তি কৰাৰ অভিযোগ কৰিছে একাংশ ভক্তই পূৰ্বৰ দৰে এইবাৰ সুশৃংখল ব্যৱস্থা নকৰাৰ ফলতেই হাৰাশাস্তি ভোগ কৰিছে একাংশ ভক্তই আনকি একাংশ আৰক্ষীৰ ব্যৱহাৰতো সন্তুষ্ট নহয় ভক্ত আনহাতে কামাখ্যা দৰ্শনৰ বাবে প্ৰৱেশ পথতে জোতা চেণ্ডেল এৰি যাবলৈ দিয়াক লৈ অসন্তুষ্ট হৈ পৰিছে ভক্ত শৰণাৰ্থী কাৰণ লাখ লাখ ভক্তৰ সমাগত হোৱা কামাখ্যা তলৰ গেটৰ কাষতে এৰি গৈছে জোতা চেণ্ডেল ঘূৰি আহি লাখ লাখ জোতা চেণ্ডেলৰ মাজত নিজৰ জোতা চেণ্ডেল বিচাৰি নাপায় এৰি গৈছে লাখ লাখ লোকে পূৰ্বে কামাখ্যা ধামৰ পৰা ট্ৰকে ট্ৰকে জোতা চেণ্ডেল পেলাবলগীয়া হৈছিল বুলিও এইবাৰ তলতে জোতা চেণ্ডেল ৰখাৰ ব্যৱস্থা কৰিছিল প্ৰশাসনে কিন্তু পূৰ্বতকৈ এইবাৰ অধিকহে বিশৃংখল হোৱা পৰিলক্ষিত হৈছে যাৰ ফলত গেটৰ কাষতে ডুমে ডুমে পৰি আছে জোতা চেণ্ডেল গুৱাহাটীৰ দিছপুৰৰ ৰাজপথত এটা ঘৰচীয়া হাতীৰ আতংক জনতা ভৱনৰ পাৰ্কিঙত ঘৰচীয়া হাতীয়ে চলালে উপদ্ৰৱ উন্মাদ হাতীটোৱে ভাঙিলে কেইবাখনো বাহন বুধবাৰে দিন দুপৰতে এনেধৰণৰ হাতী উপদ্ৰৱক লৈ আতংকময় পৰিৱেশৰ সৃষ্টি হয় ঘৰচীয়া হাতীটোক ট্ৰেংকুলাইজ কৰি শান্ত কৰাৰ চেষ্টা চলায় বন বিভাগে ঢকুয়াখানা কাণ্ডৰ নতুন পাঠ নিউজ 18ৰ হাতত বিস্ফোৰক ফোন কল বাকী সোপা গোটেই সোপা তাৰমানে যে খংটো মোৰ ওপৰত হাইছে হাইব বিচাৰিছে তাৰমানে বন্ধুৰে সুনীল গগৈৰ কথোপকথনত ফাদিল জল জীৱন মিছনৰ দুৰ্নীতি ৰাক্ষান মাৰিহে পেলাম কিবাহে কৰিম ধেৰ মানে কাম নকৰাকৈ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঘিলামৰা ডিভিশ্যনত জল জীৱন মিছনৰ লাখ লাখ টকা লুটি নিয়াৰ কথা ফোনযোগে বন্ধুক জনাইছিল সুনীল গগৈয়ে কাণ্ডটো এৰেষ্টলৈ তাৰপিছত কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হ'ল কথাটো এতিয়া অঁ এতিয়া কাম নকৰাকৈ ঘিলামৰা ডিভিজনত বহুত কাম পেণ্ডিং আছে পইচা খাই দিলে তাৰমানে এতিয়া খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে হাৰিব বিচাৰিছে তাৰমানে মাৰিহে পেলাম কিবাহে কৰিম ধেৰ মানে হুলস্থুল হৈ আছে তাৰমানে মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই জয়ন্ত গোস্বামী গ্ৰেপ্তাৰ হোৱাৰ বাবে লক্ষীমপুৰৰ একাংশ ঠিকাদাৰে ভাবুকি দিয়াৰ কথা বন্ধুক জনাইছিল সুনীল গগৈয়ে কেঁচু খান্দোতে সাপ ওলোৱাৰো সম্ভাৱনা ব্যক্ত কৰিছিল সুনীলে কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হ'ল কথাটো এতিয়া খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে হাৰিব বিচাৰিছে তাৰমানে শিকা ক'বলৈ আহিছে তাৰমানে কিহৰ এইবোৰ শিকিছে বুলি মানে বাকী কণ্টেক্টখিনি আপোনাৰ ওপৰত ফায়াৰ হৈ আছে আপুনি ক'ত আছিলে মানুহটো মই গুৱাহাটীতে আছিলো পইচা তুলি মাৰি পঠিয়াবলৈ ইমান ডাঙৰ মানুহ হ'ল তাকে জল জীৱন মিছন আৰু অভিযন্তা জয়ন্ত গোস্বামীৰ লিংক থকাৰ সন্দেহ এতিয়া প্ৰশ্ন হয় ডি এন এ পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰাৰ পিছতে জাহাংগীৰক হত্যা কৰি সুনীল গগৈ পলাই থকা বুলি ভাষ্য দিয়া লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকে এই ফোন কলৰ আধাৰত চলাবনে তদন্ত এই প্ৰশ্নৰ উত্তৰ নাপালেও ফোন কল সম্প্ৰচাৰ হোৱাৰ পিছতে তদন্তৰ ধৰণকৰণ সলনি হৈছে লক্ষীমপুৰ আৰক্ষীৰ
ঢকুয়াখানা থানালৈ মতাই নিয়াৰ সলনি সোমবাৰে ঘৰতে আহি পত্নী পুত্ৰ আৰু পৰিয়ালক সোধা পোছা কৰিলে আৰক্ষীয়ে। কালি এতিয়া সকলো অহা দেখি তদন্তটো সঠিক দিশত যাব বুলি ভাবিছোঁ কালিৰ পৰা, কিন্তু আমি সেইটোৱে আশা কৰি আছোঁ কিবা এটা উত্তৰ পাম বুলি। যদি আমাৰ বাহিৰে বেলেগকো আৰু তেওঁলোকে ইনভেষ্টিগেশ্যন যদি কৰি আছে ওলাব বুলি আশা এটা কৰিছোঁ। বেলেগকো কৰিব লাগিব, হয় বেলেগকো কৰিব লাগিব। আনফালে জাহাঙ্গীৰ হত্যাকাণ্ডৰ বলি হোৱা বুলি নিশ্চিত হোৱাৰ সাত দিনৰ পিছত ঢকুৱাখানা আৰক্ষীয়ে হৰিপুৰৰ ঘৰলৈ যোৱাৰ অনুমতি দিলে ভায়েক শ্বহীদুলক। ডেৰ বছৰ কাম কৰাৰ পিছত সুদাহাতে ঘৰলৈ উভতিবলৈ ওলোৱা জাহাঙ্গীৰৰ দুৰ্ভগীয়া ভায়েক শ্বহীদুলে নিউজ এইটিন অসম নৰ্থ ইষ্টক জনালে মনৰ কথা। যাবলৈ দিছে, কিন্তু যদি কিবা কাৰণত লাগে দৰকাৰ হ'লে মাতিবলৈ কৈছোঁ, মই আহি যাম আকৌ লাগিলে। ঘৰৰ অৱস্থাটো ভাল নহয় চবে জানে, সেইটো কাৰণে মই ঘৰত যাম বুলি কৈছোঁ। এই ফোন কলৰ আধাৰত তদন্ত চলিলেই স্পষ্ট হ'ব। দবাপিতা বৰষুণৰ মাজত এক জুনৰ নিশা সাপতীয়া চেতিয়া গাঁৱৰ দৰে ঘুকুত ঠাইডোখৰৰ পৰা সুনীল গগৈ পলাই যোৱাৰ দাবীৰ সত্যাসত্য। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। বিষাক্ত সৰ্পণ অংশনত মৃত্যু হৈছিল কণমানি প্ৰিন্সি চহৰীয়াৰ। সৰ্পণ অংশনৰ কৰাৰ পিছতে চিপাঝাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত এণ্টিভেনম থকাৰ পিছতো চিকিৎসকে প্ৰদান নকৰা নাছিল এণ্টিভেনম। কেৱল ইমানেই নহয়, চিকিৎসকে প্ৰিন্সিৰ তেজৰ পৰীক্ষা কৰা নাছিল, লগতে কণমানিজনীৰ দেহত বিষ আছে নাই সেয়াও পৰীক্ষা কৰা নাছিল চিকিৎসকে, যাৰ ফলত কৰুণ মৃত্যু সাৱটিলে কণমানিটিয়ে। ঘটনাৰ পিছতে চিপাঝাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত তদন্তকাৰী বিষয়া উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। নলবাৰীৰ যজ্ঞভূমি আদৰ্শ জাতীয় বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ ভিতৰত সোমাল এডাল বিষাক্ত সাপ। বুধবাৰে শ্ৰেণীকোঠা খুলিবলৈ যাওঁতেই বিষাক্ত সাপে দংশন কৰিলে বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী সুনীল বেজবৰুৱাক। ইতিমধ্যে সুনীল বেজবৰুৱাক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। দুধনৈৰ চাঞ্চল্যকৰ হত্যাৰ বলি হোৱা হিৰণময় খাকলাৰীৰ মাতৃক সাক্ষাৎ কৰিলে মন্ত্ৰী উৰ্খাও গৌৰাব্ৰহ্ময়। প্ৰায় ডেৰ মাহৰ পিছত হিৰণময় খাকলাৰীৰ ঘৰত মন্ত্ৰীগৰাকী উপস্থিত হৈ দুৰ্ভগীয়া মাতৃৰ বাসন্তী খাকলাৰী আৰু পৰিয়ালবৰ্গক সাক্ষাৎ কৰি সমগ্ৰ ঘটনাৰ বুজ লয়, লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে। মাকুম ৰোডৰ শুকান পুখুৰীত জীৱনতে অগ্নিদগ্ধ হৈ এজনৰ মৃত্যু। নিশা শুকান পুখুৰীস্থিত স্বত্বাধিকাৰী ৰঞ্জিত পেটেল নামৰ লোকজনৰ এটা ডেম্পত সংঘটিত হয় এই ঘটনা। অগ্নিকাণ্ডৰ সময়ত ডেম্পটোৰ ভিতৰত কৰ্মচাৰী হিচাপে নিয়োজিত ৰাহুল পেটেল নামৰ লোকজন শুই থকা অৱস্থাতে জীৱনতে অগ্নিদগ্ধ হৈ মৃত্যু হয়। শিলচৰ চহৰৰ কেপিটেল পইণ্টত ৰাইজৰ পথ অৱৰোধ। জৰাজীৰ্ণ পথটো পুনৰ মেৰামতিৰ দাবীত ৰাইজে পথ অৱৰোধ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ। সদাব্যস্ত পথটো ৰাইজে অৱৰোধ কৰাৰ লাভত হৈ পৰিছে বহু যান বাহন। তামোলপুৰত ইউ পি পি এলৰ বিশাল যোগদান সভা। বি টি আৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো, স্থানীয় বিধায়ক জলেন দৈমাৰীৰ উপস্থিতিত ইউ পি পি এলত যোগদান। নিখিল ৰাভা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক দীপাংকৰ ৰাভাসহ কেইবাগৰাকীও ৰাভা ছাত্ৰ সন্থাৰ নেতা তথা বি পি এফ দলৰ নেতা কৰ্মীসকল। 1 জুলাইৰ পৰা সমগ্ৰ দেশতে কাৰ্যকৰী হ'ব নতুন অপৰাধ আইন 2023। সংশোধিত নতুন আইনখনৰ বিষয়ে সাধাৰণ জনতাক অৱগত কৰাৰ উদ্দেশ্যে বুধবাৰে জাগীৰ ৰোডত আয়োজন কৰা হয় সজাগতা সভা। জাগীৰ ৰোড আৰক্ষী আৰু নাগৰিক সমিতিৰ উদ্যোগত কলা মন্দিৰ প্ৰেক্ষাগৃহত আয়োজন কৰা হয় সজাগতা সভা। তামোলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাৰ পিছতে ডাও ডাওকৈ জ্বলি উঠিল পেট্ৰল পৰিবাহী টেংকাৰ। শিলিগুৰিৰ পৰা ভূটান অভিমুখী তেলৰ টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ খাৱৈ দুটি খাই পৰে। টেংকাৰ বাগৰি পৰাৰ পিছতে হঠাতে ডাও ডাওকৈ জ্বলি উঠে, কথা বিৰক্ষা পৰিছে কেইবাজনো লোকৰ প্ৰাণ। ধুবুৰী গোলকগঞ্জৰ বিচন দৈৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰি পৰিল ট্ৰাক। ইফালে ট্ৰাকৰ পৰা জঁপিয়াই নিজক বচাবলৈ লোৱাৰ সময়ছোৱাতে ট্ৰাকৰ তলতে পৰি থিতাতে নিহত হয় চালক গৌতম দে। আনহাতে কথমপি প্ৰাণ ৰক্ষা পৰিছে ট্ৰাকখনৰ হেণ্ডিমেন চাহেব চাহাৰ। নলবাৰীৰ মুখকুচিত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকৰ খুন্দাত আহত স্কুলীয়া ছাত্ৰ। নলবাৰীৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিল বাইকখন। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ছাত্ৰজনক নলবাৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয়। দৰঙৰ কেৰামত আলী মধ্য ইংৰাজী বিদ্যালয়ৰ সহকাৰী শিক্ষকৰ আজব কাণ্ড। বিদ্যালয়ত পাঠদান নকৰি দিনতে শুই বহি কটাই কেৰামত আলীয়ে শিক্ষকজনৰ বিৰুদ্ধে ইতিমধ্যে দলগাঁও শিক্ষাখণ্ডত লিখিত অভিযোগ দাখিল কৰা হৈছে।
দক্ষিণ কামরূপর কুকুর মারা অঘটন জিয়াকুর পথর খাওয়াই পড়ি মৃত্যু এজনের মৃত লোকজন বরতারী নিবাসী সত্যজিৎ কুমার বলে জানিছে। সাইকেলে বজার করে উৎকট গরমের গছর তলত জিয়নি লৈছিল। সেই সময়ছোৱাতে সাইকেল পিছলি খাওয়াই পড়ি মৃত্যু ঘটে সত্যজিৎ কুমারর। কিশোরী ধর্ষণের ঘটনাক লৈ উত্তাল ঢেকিয়াজুলি শহর। ঢেকিয়াজুলির পলাশ বস্তি গাঁর দশম শ্রেণীর ছাত্রীক ধর্ষণের ঘটনা জড়িত অভিযুক্ত শহীদুল ইসলামক দৃষ্টান্তমূলক শাস্তির দাবিত বুধবার আকসা শোণিতপুর জেলা সমিতির উদ্যোগত ঢেকিয়াজুলির এক প্রতিবাদী সমদল বাহির করা হয়। শিবসাগর দৌলমুখ চারিআলিত বুধবারে হলেও শিবসাগর জেলা অনুসূচিত জাতি ছাত্র সন্থায় অবস্থান ধর্মঘট কার্যসূচী রূপায়ণ করে। অত্যাবশ্যক সামগ্রীর মূল্য বৃদ্ধি রোধ করা, অনুসূচিত জাতির ভূমিহীন পরিয়ালক ভূমিপত্র প্রদান করা, বিসঙ্গতিপূর্ণ মিশন ভূমিপত্র বাতিল করার দাবি সংগঠনটির। মৰিয়নীৰ খৰিকটীয়া চাহ বাগিচাত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ। বাগিচাখনৰ একাংশ লোকে এতিয়া মাটিৰ তলেৰে নিগৰি অহা পানী কলগছৰ পটুৱাৰ যোগেদি সংগ্ৰহ কৰিছে। প্ৰতি ঘৰতে জল জীৱন আঁচনিৰ পাইপ বহুৱা হ'ল যদিও আজি পৰ্যন্ত সেই পাইপেৰে নোলাল পানী। অসমীয়াত অভিযোগ পত্ৰ দিয়াৰ বাবে কৃষকক চৰম অপমান। মেৰা পানীৰ চলং পথাৰত তৈল খাদ নিৰ্মাণৰ সংস্থাপন। মেনেজাৰে কেইবাজনো কৃষকক কৰিলে চৰম অপমান। চলং পথাৰত তৈল খা নিৰ্মাণৰ ফলত বহু কৃষকৰ ভূমি অনিষ্ট হোৱাৰ ফলত সংস্থাপন মেনেজাৰক এখন অভিযোগ পত্ৰ দিয়াক লৈ অপমান। ভুক্তভোগী কৃষকসকলক মেনেজাৰজনে অসমীয়া ভাষাক চূড়ান্ত অপমান কৰাৰ পিছত এই জিৱাই চিপিৰ গোলাঘাট জিলা সমিতিয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। সংগঠনটোৱে UNGCৰ বিষয়াজনক ৰাজহুৱাকৈ ক্ষমা খোজাৰ দাবী জনোৱাৰ লগতে কৃষকসকলৰ কৃষিভূমি কৃষি উপযুক্ত কৰি দিবলৈ দাবী জনায়। অন্যথা UNGCৰ বিৰুদ্ধে আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে। কলিয়াপুৰ গুহাপাহাৰ চাহ বাগিচাত বিশুদ্ধ খোৱা পানীৰ অভাৱ। কাৰ্বি পাহাৰৰ পৰা বৈ অহা নিজৰাৰ কন্দৰজমৰ পানীৰে তৃষ্ণা নিবাৰণ চাহ বাগিচাৰ ৰাইজৰ। অঞ্চলটোৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ কলিয়াবৰ সংমণ্ডলে পানী যোগান আঁচনি নিৰ্মাণ কৰিছিল যদিও তাৰ পৰা আজি কুপতি এটুপি খোৱা পানী নাপালে অঞ্চলবাসীয়ে। কমলপুৰৰ তাপতে জলাকোলা খুৱাইছে বৰমাৰী গাঁৱৰ ৰাইজক। কমলপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বৰ মাৰৈ গাঁৱৰ ৰাইজে জনপ্ৰতিনিধিক জৰাজীৰ্ণ পথটো মেৰামতিৰ বাবে বহু কাকতি মিনতি কৰিও কোনো সুফল নোপোৱাত নিজেই গাঁঠিৰ ধন ভাঙি তৈয়াৰ কৰিছে পথ। শিক্ষার্থী শৈক্ষিক জীবনক লৈ হেতালি খেলিছে অনুমতিবিহীন একাংশ ব্যক্তিগত শিক্ষানুষ্ঠানে। দর্পণ নথকার গয়না লৈ রঙিয়াত একাংশ সরকারি শিক্ষানুষ্ঠানের অধ্যক্ষের সঙ্গে ব্যক্তিগত শিক্ষা প্রতিষ্ঠানের মালিক পক্ষের বৃহৎ ধনের লেনদেনের অভিযোগ। মঙ্গলবার অম্বুবাসী অন্ত পড়ার দৌল গোবিন্দ মন্দিরের দুয়ার বুধবার মুক্তি করা হয়। অম্বুবাসী উপলক্ষে 22 জুনের পর দৌল গোবিন্দ মন্দিরের দুয়ার বন্ধ আছে। ৰহাৰ আমচৈত বন বিভাগৰ জ্ঞাতসাৰে চলিছে অবৈধ শিল খনন। আমচৈ শিৱকুণ্ড টঙীয়া ভিলেজৰ অবৈধভাৱে পাহাৰৰ শিল কাটি ৰমৰীয়া ব্যৱসায় চলাইছে একাংশ চোৰাং ব্যৱসায়ীয়ে। শিক্ষা বিভাগৰ ৰাজকাণ্ড। শিক্ষা বিভাগৰ পৰা অহা কিতাপৰ টোপোলাত ওলাল বাংলা মাধ্যমৰ কিতাপ। ডিব্ৰুগড়ৰ টিংখাঙৰ মাহমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পুথিভঁৰালত এই ঘটনা। ভৰত ভূটান সীমান্তৰ তামোলপুৰৰ বগাজুলিত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ। বন্যহস্তীৰ আক্ৰমণত প্ৰাণ গ'ল নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীৰ। বাক্সাৰ মুছলপুৰত হস্ততাঁতৰ বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ। BTC প্ৰশাসনৰ বড়োলেণ্ড হেণ্ডলুম মিছনৰ অধীনত এই প্ৰশিক্ষণ কেন্দ্ৰটোত বছৰি 25 গৰাকী যুৱক যুৱতীক হস্ততাঁতৰ বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ প্ৰদান কৰা হয়। স্নাতক পাঠ্যক্ৰমৰ নামভৰ্তিৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে প্ৰথমবাৰৰ বাবে প্ৰয়োগ কৰা সমৰ্থ পৰ্টেলে এতিয়া বিপদত পেলাইছে বহু ছাত্ৰ ছাত্ৰী। চাংচাৰচিত ডক্টৰ ভূপেন হাজৰিকা অঞ্চলীয় চলচ্চিত্ৰ প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ সাফল্য। মুম্বাইত অনুষ্ঠিত হোৱা 18 সংখ্যক আন্তঃৰাষ্ট্ৰীয় ফিল্ম ফেষ্টিভেলত প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীয়ে এখন চুটি ছবি প্ৰদৰ্শন কৰে। গুৱাহাটী প্ৰেছ ক্লাবত উত্তৰ পূৰ্বাঞ্চলৰ সংস্কৃত ভাৰতীয় সংবাদমেল সম্বোধন। 2 জুলাইৰ পৰা 14 জুনলৈ গুৱাহাটীস্থিত KC দাস কমাৰ্চ কলেজত এক সংস্কৃত প্ৰশিক্ষণ শিবিৰ আয়োজন কৰা হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ নিবনুৱা সংস্থাপিত কৰাৰ লক্ষ্যৰে NECTRএ আৰম্ভ কৰিছে কাৰিকৰী প্ৰশিক্ষণ। বিশ্ব মাদক দ্ৰব্য বিৰোধী দিৱসৰ গুৱাহাটী ৰেলৱে ষ্টেচনত সজাগতা ৰেলী। GRP RPFৰ সহযোগত উলিওৱা হৈছে সজাগতা ৰেলী। ড্ৰাগছৰ অপব্যৱহাৰ আৰু অবৈধ সৰবৰাহৰ বিৰুদ্ধে আন্তৰ্জাতিক দিৱস উপলক্ষে মহানগৰী চন্দ্ৰপুৰত নিচাজাতীয় সামগ্ৰী নিষ্কাশন কৰা হৈছে। রাজ্য ভিন্ন প্রান্তর লগতে ডিফুটু কার্বি আংলং আরক্ষী দাহ করলে জব্দকৃত ড্রাগস। ধুবুরী রঙামাটিত 4,21,37,100 টাকার ড্রাগস ধ্বংস করলে আরক্ষী। মাজুলীর ড্রাগস বৃদ্ধি দিবস পালন। রাজ্যিক মাদক দ্রব্য নিবারণী পরিষদের মাজুলী জেলা সমিতির উদ্যোগত আর মাজুলী জেলা আরক্ষী প্রশাসনের সহযোগত এই দিবস পালন করা হয়। হুজাই নাজির আজমল মেমোরিয়াল কলেজত আজি ড্রাগসের বিরুদ্ধে সজাগতা সভার আয়োজন করা হয়। বোকাজানৰ প্ৰান্তে প্ৰান্তে আয়োজন কৰা হৈছে ড্ৰাগছ বিৰোধী সজাগতা সভা। বোকাজানৰ আৰক্ষী থানাৰ উদ্যোগত আজি থানা চৌহদতে আয়োজন কৰা হৈছে সমদল। বাক্সাৰ শিমলাত আন্তৰ্জাতিক ড্ৰাগছ বিৰোধী দিৱস উদযাপন। আজি সমাজ কল্যাণ বিভাগ বাক্সাৰ উদ্যোগত আন্তৰ্জাতিক ড্ৰাগছ দিৱস পালন কৰা হয়। বোকাজানৰ আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱস পালন। বোকাজানৰ জিন বাবা হিন্দী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক ড্ৰাগছৰ ভয়াৱহতাৰ ওপৰত সজাগ কৰাৰ লক্ষ্যৰে এই সজাগতামূলক সভা অনুষ্ঠিত হয়। ৰাজ্যত আকটক 5 দিনলৈ বৰষুণৰ আগজাননী। অসমৰ লগতে উত্তৰ পূবত বৰষুণৰ সতৰ্কবাণী। 29 আৰু 30 জুনত অসম মেঘালয়ৰ লগতে উত্তৰ পূৰ্বাঞ্চল ৰাজ্যৰ কিছু কিছু ঠাইত ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা দিছে বতৰ বিজ্ঞান কেন্দ্ৰই।
অসম খণ্ডৰ ৰিয়ান পৰাগে ভাৰতীয় দলত স্থান লাভ কৰাৰ পিছতে নগাঁও জিলাৰ ব্ৰহ্মপুৰতো সূচনা হ'ল আনন্দ উল্লাসৰ পৰিৱেশ। ব্ৰহ্মপুৰৰ নৱনিৰ্মিত শহীদ ঠগী সুত ক্ৰীড়া প্ৰকল্পত বৰ্তমান ক্ৰিকেটৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা নৱপ্ৰজন্মৰ ক্ৰিকেটাৰসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা। জিম্বাবৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগতে আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত অসমৰ শুভদীপ ঘোষ। অস্কাৰ সমিতিৰ সদস্য হিচাপে নিৰ্বাচিত ৰীমা দাস ভাৰতৰ পৰা তিনিগৰাকী সদস্যৰূপে নিৰ্বাচন কৰিছে অস্কাৰে। গণেশগুৰিত কৰ ভৱনত জি এছ টি সম্পৰ্কীয় মত বিনিময় অনুষ্ঠানত অংশ লয় বিত্তমন্ত্ৰী অজন্তা নেওগ, মন্ত্ৰী অশোক সিংহাল, কৰ আয়ুক্ত পল্লৱ গোপাল ঝাই। মহানগৰী কাহিলীপাৰা হত্যাকাণ্ডৰ অভিযুক্ত হীৰামণি হালৈ আৰু অৰূপ দাসক আজি আদালতত হাজিৰ কৰোৱা হয়। ইতিমধ্যে আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছিল হত্যাত ব্যৱহৃত গাৰু আৰু চূৰ্ণী। প্ৰথম অৱস্থাত পত্নী হীৰামণিয়ে আৰক্ষীৰ তদন্তত কৰা নাছিল সহযোগ। অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতৰ অলিম্পিক হস্পিটেলিটি হাউচ আগন্তুক পেৰিছ 2024 অলিম্পিকত ইণ্ডিয়া হাউচৰ থাকিব বিশেষ তাৎপৰ্য। ভাৰতৰ অলিম্পিক জগতত অংশগ্ৰহণৰ 100 বছৰ সম্পূৰ্ণ হোৱাৰ স্মৃতিত এই ইণ্ডিয়া হাউচ অনুষ্ঠিত হ'ব। ইণ্ডিয়া হাউচৰ অংশীদাৰিত্বৰ অংশ হিচাপে থাকিব ৰিলায়েন্স ফাউণ্ডেশ্যন। বুধবাৰে ৰিলায়েন্স ফাউণ্ডেশ্যন ইণ্ডিয়া হাউচ অলিম্পিকত উপস্থিত থাকে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা এম আম্বানী। ইণ্ডিয়া হাউচে দৰ্শনাৰ্থীসকলক ক্ৰীড়া কিংবদন্তীসকলৰ সৈতে মত বিনিময়ৰ বাবেও এক মঞ্চ প্ৰদান কৰিব। এইটো মাই থান ষ্টীল।